সকলোকে নমস্কাৰ জনাই ৰঙৰ উৎসৱ ফাকুৱা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সকলোৱে মনবিলাক ৰঙেৰে উপচি পৰক, হাঁহি ধেমালিয়ে ফাকুৱা খেলক, সাৱধানে খেলক। সাৱধানৰ কেতিয়াও মৰণ নাই, হয় ন? সেয়েহে কৈছোঁ সাৱধানে খেলিব দেই। আজি মই আপোনালোকলৈ এটা ভিডিঅ' আগবঢ়াইছোঁ, আপোনালোকে চাব। বৰ বিশেষ দীঘলীয়া নহয়। আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ'বিলাক চাইছে তেওঁলোকক প্ৰথমতে নমস্কাৰ জনাইছোঁ। ভিডিঅ'বিলাক চাওক, চাই যদি আপোনালোকে ভাল পায় প্লিজ লাইক কমেণ্ট কৰিব, আৰু নতুনকৈ চোৱাসকলে চেনেলটি ছাবস্ক্ৰাইব কৰি থৈ যাব দেই। আহক তেনেহ'লে আজি মোৰ অকণমানি ৰেচিপি কেইটামান লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আপোনালোকে চাই গৈ থাকক আৰু শেষত মোক জনাবলৈ নাপাহৰিব আজিৰ ৰেচিপিকেইটা আপোনালোকৰ কেনেকুৱা লাগিলে দেই। এয়া আৰম্ভণিতে আপোনালোকক দেখুৱাইছোঁ কাঠ আলু আৰু দালি তেল মাৰিছোঁ। ইয়াত মই অকণমান পাঁচফোৰণ আৰু নহৰু দিছোঁ। এয়া শেষত অলপ কেঁচা ধনিয়া মিশ্ৰণ কৰি দিছোঁ। এইফালে আকৌ আমাৰ কাৰিকৰদাক লগাই দিছোঁ কাটিবলৈ কচু শাক। আনফালে এয়া কি বাৰু কওকচোন, বিলাহী একদম ষ্টাইলত কাটি থোৱা আছে দেই। এইফালে আকৌ শুকান মাছ গৰম পানী দি তিয়াই থৈছোঁ। এয়া চাওক। এইফালে মন কৰক জালুক খুন্দনাত সুন্দৰকৈ খুন্দি থোৱা আছে। কচু শাক, বিলাহী, জালুক, শুকান মাছ সকলোখিনি এনেধৰণে যোগাৰ কৰি লৈছোঁ। আৰু লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ। এইফালে পিঁয়াজ অলপ কাটি লৈছোঁ, গুচাইও লৈছোঁ। এইফালে কেঁচা কেঁচা ধনিয়া অলপ কাটি লোৱা হৈছে। এয়া তেলখিনি গৰম হোৱাৰ লগে লগে ইয়াত অকণমান পাঁচফোৰণ দি দিলোঁ। যিকোনো তৰকাৰী বনাওঁতে অলপ পাঁচফোৰণ দিবচোন, গোন্ধটো বৰ ধুনীয়া হয়। লগতে আমাৰ দেহৰ বাবেও বহুত উপযোগী, সেয়েহে আমি পৰাপক্ষত পাঁচফোৰণটো খাব লাগে। এয়া দি দিলোঁ পিঁয়াজ, সৰু সৰুকৈ কাটি লোৱা পিঁয়াজ। অকণমান সময় ভাজি ল'ম আৰু ইতিমধ্যে পিঁয়াজখিনি ৰঙচুৱা হ'ল। এতিয়া মই যিখিনি মাছ সুন্দৰকৈ ধুই গৰম পানীত তিয়াই থৈছিলোঁ সেই মাছখিনি ইয়াতে দি দিলোঁ। পিঁয়াজৰ লগতে অকণমান ভাজি ল'ম। এতিয়া মই এটা এটাকৈ মছলা যোগ কৰি যাম, আপোনালোককো দেখুৱাই যাম। এয়া চাওক, মাছখিনি আগতীয়াকৈ কিয় ভাজি লৈছোঁ কওকচোন। ইয়াৰ মাছৰ যিটো শুকান মাছৰ গোন্ধটো একেবাৰে নাইকিয়া হৈ যায়। সেয়েহে শুকান মাছ বনাওঁতে অকণমান তেলত আগতীয়াকৈ ভাজি ল'ব লাগে। এতিয়া হালধি, নিমখ আৰু লগতে কাশ্মীৰ পাউডাৰ অকণমান যোগ কৰি লৈছোঁ। সকলোখিনি জোখমতে দিয়া হৈছে। আৰু কচু শাক বহুত বনাবলৈ লৈছোঁ। প্ৰথমতে আপোনালোকে দেখিলে খৰাহী এটাই এক খৰাহী একদম। এতিয়া মই যোগ কৰিম কেঁচা মছলা। কেঁচা মছলা কি কি জানেনে? এয়া চাওক, জলকীয়া পিচি লোৱা খুন্দনাৰ সহায়ত, আৰু লগতে আদা নহৰু। মই বেছিভাগেই কেঁচা মছলাই ব্যৱহাৰ কৰোঁ, আৰু ৰংটো ধুনীয়া হ'বৰ বাবেহে কাশ্মীৰ কেতিয়াবা ব্যৱহাৰ কৰোঁ। কিন্তু কিছুমান ৰেচিপি বনালে মই শুকান মছলা ব্যৱহাৰ কৰোঁ। আৰু যিখিনি মছলা মই নিজেই পটাত পিচি থোৱা, মানে গোটা জিৰা, গোটা ধনিয়া এনেকৈ পিচি পেলাই আমি বৈয়ামত ভৰাই থৈ দিওঁ। আৰু এতিয়া লাহেকৈ কচু শাকখিনি যোগ কৰি দিলোঁ। সুন্দৰকৈ মছলা দি বনাই ল'লোঁ আৰু মছলাখিনি মানে মাছৰ লগতে। এতিয়া যোগ কৰি দিলোঁ কচু শাক। এইকেইদিন কচু শাকৰ ৰেচিপি শ্বেয়াৰ কৰিয়ে থকা হৈছে, কিন্তু আজি অলপ বেছিকৈ বনাইছোঁ। কাৰণ মানে আমাৰ গোটেই দিনটো মানে হোটেলত চলি যোৱাকৈ বনাইছোঁ। আৰু কম কমকৈ বনাইছিলোঁ, আপোনাৰ সেইকেইদিন দুঘণ্টাই নালাগে, ফটাফট খতম হৈ যায়। আৰু কচু শাক খাই বহুতেই ভাল পায়, নহয়নে? এয়া চাওক, সুন্দৰকৈ সিজি উঠিলে। এতিয়া মই জালুকৰ গুড়া, যিখিনি আপোনালোকক দেখুৱাইছিলোঁ যে পিচি ৰাখিছিলোঁ, সেয়া যোগ কৰি দিলোঁ। লগতে যোগ কৰি দিলোঁ মিহি মিহিকৈ কাটি লোৱা বিলাহী। বিলাহীখিনি কটাৰ আগত গৰম পানীয়ে সুন্দৰকৈ ধুই ল'ব লাগে দেই। মই কটাৰ আগত সুন্দৰকৈ ধুই লৈছোঁ। এতিয়া বিলাহীখিনি সিজালৈকে গেছৰ ওপৰত থাকিবলৈ দিম। তাৰপাছতে আৰু কিবা কিবি ৰেচিপি আছে, অকণ আপোনালোকক দেখুৱাম। আপোনালোকে ভিডিঅ'টো চাই গৈ থাকক, বৰ বিশেষ দীঘলীয়া নহয়। আৰু যিসকলে নাজানে এনেধৰণে বনাই খাব পাৰিব। আৰু শেষত অলপ ধনিয়া পাত দি দিলোঁ, আৰু হাতাখনৰ সহায়ত এনেধৰণে খৰং মৰং কৰি দিছোঁ, মানে মিলাই দিছোঁ আৰু মিশ্ৰণ কৰি দিছোঁ। ধোঁৱা হৈ গৈছে, ৰ'ব। হৈ গ'ল কচু শাক, শুকান মাছ, বিলাহী। এইফালে মাছত হালধি নিমখ সুন্দৰকৈ সানি থোৱা আছে, অলপ পাছত ফ্ৰাই কৰিম।
আনফালে আপোনালোকক দেখুৱাব বিচাৰিছোঁ কিবা এটা আপোনালোকে চাই গৈ থাকক তেল মানে গৰম কৰি থৈছোঁ আৰু মাছ ফ্ৰাই কৰিবলৈ এইফালে চাওক কচু শাক এয়া গৰম গৰম হৈ আছে আনফালে আৰু কিবা কিবি বনালোঁ সেয়াও অকণমানকৈ দেখুৱাই দিছোঁ এয়া স্কচ আলু শুকান ভাজি টাইপত বনাইছোঁ আৰু এয়া চাওক এখন এখন হাতা চবতে লগাই লগাই দিছোঁ ঢাকন লগাই লগাই দিছোঁ এয়া এইফালে মন কৰক দালি আৰু কচু মানে বনাই লগালগ সজাই থৈছোঁ আপোনালোকক দেখুৱাইছোঁ ৰঙালাও চয়াবিন আলু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ সকলোকে মৰম আৰু সম্ভাষণ জনাই আজিলৈ আহিছোঁ কেনে লাগিলে জনাবলৈ নেপাহৰিব দেই।